everyone, welcome back to my channel Shikhamani Vlogs. Aru aji etia ami asu Mohabahu Brahmaputra riverfront notun hoy riverfront e hoy notun hoy ekhon besi din howa nai besi din howa nai mane aji etia bhabisu evening time ot ami ahi jao ami aji dinot fancy bazar goisilu যিসকলে আগৰ ব্লগটো চাইছে আপোনালোকে গমে পাইছে ফেন্সি বজাৰ আমি ঠিকছে শপিং কৰিছো কিবা কিবি পিছত দেখাম বাৰু এতিয়া আমি আহি গৈছো ইয়াতে ধুনিয়াকে ভাবিছো অলপ ইভিনিং টাইমটো ইয়াতে স্পেন্ড কৰো আপোনালোককো দেখাম বলক তেতিয়ালে এয়া হৈছে মেইন গেটখন ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট আৰু ভিতৰত এন্ট্ৰি কৰিয়ে প্ৰথমতে আমি কাটিব লাগিব টিকেট আৰু টিকেটৰ মূল্য হৈছে মাত্ৰ 50 টকা সো আপোনালোকে আহক আৰু ইভিনিং টাইমটো ধুনিয়াকে ইয়াতে স্পেন্ড কৰি যাওক এতিয়া আন্ধাৰে হল আৰু এতিয়া লাইট বিলাক চাৰি পিনে জ্বলি উঠিল এটো এটা ডাঙৰ পুখুৰী আছিল পুখুৰীটো চাৰি পিনে ধুনিয়াকে বহিব পাৰি আৰু এই লাইট বিলাকৰ মাজে মাজে আমি অকনমান আপোনালোকক ভিডিও কৰি দেখাইছো আসলতে নেচাৰেল যেটো প্ৰাকৃতিক পৰিবেশ হেতু দেখাব বিচাৰিছিলো হেতু দেখাব নোৱাৰিলো সো एवरीवन আমি বহি আছো এতিয়া ইয়াতে এফালে এটো মানে পুখুৰীৰ দৰে আছে আজি যেটো টাইমটো বহুত দেৰি হৈ গল আৰু মানে লাইটিং বিলাক বহুত বেছি নাই ইয়াতে সো হে কাৰণে মানে এনে ভাল লাগিছে নেচাৰেল ভালে লাগিছে কিন্তু ক্যামেৰাত মানে ঘৰত থাকতে আহিলে বেছি ভাল লাগিল আৰু নেক্সট আৰু আহিম কেতিয়াবা দিনত আহিম আৰু আপোনালোকক ভালকে দেখাম আৰু আজি এই গধুলিখিনি এনে অলপ সময় টাইমটো স্পেন্ড কৰিলো ভাল লাগিছে মানে নিজে এনে বহি কিনে ভাল লাগিছে নিজৰ কাৰণে অলপ ভালকে আমি একো ফুটেজ লব নোৱাৰিলো কাৰণ আন্ধাৰ হৈছে কিন্তু প্ৰমিস কৰিছো আমি শিখা আৰু মই একদিন একদম ফাইনেল আহি আপোনালোকক ধুনিয়াকে দেখাম আৰু যে দেখাম ইয়াতে আমি অলপমান নিজৰ সময় স্পেন্ড কৰো তাৰ পিছত আমি নেক্সট আৰু এটা জায়গাত গৈ আছো যদি সম্ভৱ হয় তেতিয়া দেখাম আপোনালোকক দেখাম আৰু তাতে ঠিক আছে লগ পাইছো গধুলিৰ পৰিবেশটো ইয়াতে বহুত ভাল লাগে নিজৰ কাৰণে ক্যামেৰাত ইমান ধুনিয়াকে ক্যাপচাৰ কৰিব নোৱাৰি যেটো নেচাৰেল ভিউ হে নেচাৰেল ভিউটো দিনতে আপোনালোকে ধুনিয়াকে দেখা পাব আন এতিয়া আমি ইয়াৰ পৰা যাও নেক্সট আৰু আমি এটা বেলেগ ঠাইত গৈ আছো ইয়াতো বেছি টাইম নাথাকিলো বাৰু অলপ টাইমে স্পেন্ড কৰিলো ভালে লাগিল বলক তেতিয়ালে বেছি দেৰি নকৰো তাত গৈ লগ পাই আছো সো एवरीवन আমি তাৰ পৰা উলাই দিলো আৰু এতিয়া নেক্সট এটা বেলেগ ঠাইত গৈ আছো আৰু আজি ভাল লাগিছে ৰিমা আৰু মই গুৱাহাটী ধুনিয়াকে দুইজনে স্কুটি চলাই ঘূৰি আছো সো নেক্সট আমি কোড গৈ আছো আপোনালোকক লাহে লাহে কৈ আছো বাৰু এতিয়া কোনবাই গম পাইছে না আমি কোড আহিছো আমি আহিছো দিখলি পুখুৰী পাৰত ইমান ভিৰ সো আমি পাৰ্কৰ ভিতৰতে বহিম বুলি ভাবিছিলো কিন্তু তাত লাইটৰ ইমান বেছি ব্যৱস্থা নাছিল হেইভাবে উলাই আহিলো এতিয়া নেক্সট আহিছো দিখলি পুখুৰীত আৰু তামাম ভিৰ ন ৰিমা বহুত ভিৰ দিগলে পুখুৰী মানে এটা বৰ্তমান ষ্ট্ৰীট ফুড আনিছে চাৰিফালে কেৱল ষ্ট্ৰীট ফুডৰে দোকান অৱস্থা নাই আৰু ভিতৰত লাইটিং সাইটিং নাই দিগলে পুখুৰী পাৰ্কত বহিম বুলি ভাবিছিলো বহা নহব কিবা এটা খাম বাৰু নোখোৱাকে নাথাকো দেখা নতুনকে দেখুৱাৰ প্ৰয়োজনে নাই সবে গম পায় দিগলি পুখুৰী পাৰটো বৰ্তমান একদম ষ্ট্ৰীট ফুডৰে ভৰ্তি হৈ গৈছে খাই নাই বহুত তাই একদম ভাল ঠিক কথা কৈছে তামাম ইমান মানে যোনফালে কোনফালে মন শান্তি নিদিয়া হৈছে বেজি দি আছে একদম হেইফালে সুমন আৰু লিসা আহি পালে আৰু চাৰিটাই লগ হৈ কিনে মোমো ললো ভাবিলো আজি মোমোৰ জুটি লও ইয়াতেও আৰু যেহেতু ৰিমা আৰু মোৰ ফেভৰেট হয় মোমো সো আমি মোমো খালো গুটে গিটাই লগ হৈ কিনে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on. গলে পুখুৰী মানে খুৱাই কথা খালো মোমো খাই পেট ভৰ্তি বহুত খাম বুলি ভাবিছিলো কিন্তু মোমো খাই পেট ফুল হৈ গল মোমো খালো পানী খালো পেট ফুল দুইজনীৰে ইহঁতে পিছে কিবা খাব আৰু মানে কি কম আৰু ইমান ভিৰ আৰু মেইনলি খুৱাই কথা আৰু হেফালে কিন্তু মানে পিছফালে ভিতৰত পাৰ্কখন আন্ধাৰ সেইকাৰণে তাত যোৱা নহল আৰু আমি এতিয়া খুৱাই কথা কিন্তু আমি খাব পাৰো নে নোৱাৰো চাও আৰু দিয়ক লগ পাইছো So everyone আমি তাত আৰু বেছি সময় নাথাকিলো যেহেতু আমি দিনটো কষ্ট কৰি আছো আগৰ ভিডিওবোৰ যিসকলে চাইছে গমে পাইছে সো এইটো ভিডিও ইয়াতে শেষ কৰি দিলো নেক্সট আমি কালি এটা ধামাকা ভিডিও লৈ আহিম বহুত ধুনীয়া এটা ঠাইত যাম সো আপোনালোকে ভিডিওবোৰ চাই থাকিলে গম পাব আজিৰ ভিডিওটো ইয়াতে শেষ কৰি দিছো যিসকলে ভাল পাইছে লাইক কমেন্ট শেয়াৰ লগতে সাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ বাই বাই নতুন ভিডিওতে অতি সোনকালে লগ পাই আছো